আজি অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্রী প্রথম অসমীয়া রাজ্যপাল তথা হাজোৰ সু সন্তান বিষ্ণুৰাম মেধিৰ প্রতিমূর্তি উন্মোচন কৰিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। লৌহমানৱগৰাকীৰ হাজোৰ ভৰালী টোলস্থিত নিজ বাসভৱনত উন্মোচনৰ বাবে সাজু কৰা হৈছে 7 ফুট উচ্চতাৰ প্রতিমূর্তি। বাসভৱনৰ শিশু কল্যাণ ভৱনত নির্মাণ কৰা 7 ফুট উচ্চতাৰ প্রতিমূর্তি উন্মোচন কৰি ৰাজহুৱা সভাতো অংশগ্রহণ কৰিব মুখ্যমন্ত্রী ডক্টৰ শর্মায়। ইতিমধ্যে মুখ্যমন্ত্রীৰ আগমনক লৈ প্রস্তুতি চলাইছে হাজো বিজেপি তথা প্রশাসনে। মুখ্যমন্ত্রীক চেঁচা দলঙৰ পৰা পাখামেলালৈ মটৰচাইকেল ৰেলীৰে আদৰি অনাৰ প্রস্তুতি চলাইছে হাজো বিজেপিৰ যুৱ মৰ্চাই। বিষ্ণুৰাম মেধি 1888 চন ১৯৮১ চন ২১ জানুৱাৰী হাজোত বিষ্ণুৰাম মেধিৰ পূর্ণাবয়ব মূর্তি উন্মোচন। অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্রী বিষ্ণুৰাম মেধি গোপীনাথ বৰদলৈৰ মৃত্যুৰ পিছত মুখ্যমন্ত্রী হৈছিল মেধি। ১৯৫০ চনৰ ১২ আগষ্টত মুখ্যমন্ত্রী হিচাপে বিষ্ণুৰাম মেধিৰ শপত গ্রহণ। ১৯৪৬ চনত বিষ্ণুৰাম মেধি হাজো সমষ্টিৰ পৰা বিধানসভালৈ নির্বাচিত হৈছিল। কাইলৈ দেশৰ 78 সংখ্যক স্বাধীনতা দিবস। দেশজুৰি স্বাধীনতা দিবসৰ প্রস্তুতি এতিয়া তুঙ্গত। দেশৰ ভিন্ন প্রান্ত দেখিবলৈ পোৱা হৈছে ত্রিৰংগা ৰেলী। শ্রীনগৰত চিআৰপিএফৰ জোৱানে উলিয়ালে হৰ ঘৰ ত্রিৰংগা ৱাকাথন। লাডাখৰ লেহত সেনা জোৱানে ভাগ লৈছে দীঘলীয়া ত্রিৰংগা ৰেলীত। ইফালে হায়দৰাবাদতো চিআৰপিএফৰ জোৱানে ভাগ ললে হৰ ঘৰ ত্রিৰংগা যাত্রাত। লক্ষ্ণৌত স্বাধীনতা দিবসৰ এদিন পূৰ্বে দেখিবলৈ পোৱা হ'ল দীঘলীয়া ত্রিৰংগা যাত্রা। শ সাধারণ লোকে ভাগ লৈছে ত্রিৰংগা যাত্রাত। রাজস্থানের জয়সালমেরতো দেখিবলৈ পোৱা হ'ল দীঘলীয়া ত্রিৰংগা যাত্রা। ত্রিৰংগা যাত্রাত ভাগ ললে রাজস্থানের মুখ্যমন্ত্রী ভজনলাল শর্মায়। চৌদিশে স্বাধীনতা দিবসৰ উৎসাহ উদ্দীপনা পরিলক্ষিত হৈছে। কাইলৈ দেশৰ গৌৰৱোজ্জ্বল 78 সংখ্যক স্বাধীনতা দিবস আৰু স্বাধীনতা দিবসৰ লগত সংগতি ৰাখি হৰ ঘৰ ত্রিৰংগা কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু তাৰেই অংশস্বৰূপে ত্রিৰংগা ৰেলী বাহিৰ কৰা হৈছে দেশৰ বিভিন্ন প্ৰান্তত। পুৱাৰে পৰা ৰঙীন পৰিৱেশ ৰাজপথসমূহত। শ্ৰীনগৰৰ দৃশ্য দেখুৱাইছো, লাডাখৰ দৃশ্য দেখুৱাইছো, লাডাখৰ লেহত দীঘলীয়া শাৰীত টিভিৰ বাওপিনে, টিভিত এই মুহূৰ্তত ফুল স্ক্ৰীণত আমি দেখুৱাইছো সেই দৃশ্য। বহু সংখ্যক সেনা জোৱানে অংশগ্ৰহণ কৰিছে দীঘলীয়া ত্রিৰংগা ৰেলীত। এক দৃষ্টিনন্দন পরিবেশে বিৰাজ করলে একদরে শ্রীনগরের রাজপথতো দেখবলে পোৱা হল। সাধারণ লোকসকলে ত্রিরঙ্গা রেলীত অংশগ্রহণ করলে লক্ষ্ণৌর দৃশ্য আমি দেখাইছো এইখানি মুহূর্ত। লক্ষ্ণৌতো এয়া ত্রিরঙ্গা রেলী বাহির করা হয়েছে। একদরে হায়দ্রাবাদতো সিআরপিএফর জোয়ানে বাহির করলে ত্রিরঙ্গা বাইক রেলী। জয়সালমেরতো ত্রিরঙ্গা রেলীর আয়োজন করা হয়েছে, যত অংশগ্রহণ করেছে ত্রিরঙ্গা রেলীর ফ্ল্যাগ অফ করেছে রাজস্থানের মুখ্যমন্ত্রী ভজনলাল শর্মায়। হায়দ্রাবাদের দৃশ্য, বাইক রেলী বাহির করেছে সিআরপিএফর জোয়ানে। চৌদিশে ত্রিরঙ্গার রঙেরে রঙিন হয়ে পড়েছে দেশ। লাইভ আৰত পুনৰ লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। আৰু কদৰ্যময় পৰিৱেশৰ পানী নাই, ৰাতিপুৱা 6টা-5টা বজাৰ পানী নাই। যোৱাকালি হৈছিল, আজিও হৈছিল। এই বাচন চাচন ধোৱা, খোৱা, গা ধোৱা এইবিলাক পানীয়ে নাই। এফালে এসপ্তাহ পূৰ্বে চিকিৎসা মহাবিদ্যালয় হাস্পতালত বৃদ্ধি হৈছিল সেৱা মাচুল। চিকিৎসা মহাবিদ্যালয়ৰ মাচুল বৃদ্ধিৰ ঠিক পিছতে এতিয়া নিম্নতম সুবিধাৰ পৰা বঞ্চিত ৰোগী আৰু অভিভাৱক। এনেদৰে চলিছে নেকি ৰাজ্যৰ স্বাস্থ্য খণ্ড? প্ৰশ্ন ৰোগীৰ অভিভাৱকৰ। 5 দিন হ'ল, 6 দিন হ'ল আহিছো, পানী নাই তাত। 4 দিন হ'ল আজি পানী নাই। কালি 300 টকাৰ পানী লৈছো মই,
শেষ হয়েছে, আজি করবলাম পয়সাই নাই মোর, তাত বাথরুম যাব লাগে, ইমান গন্ধ ওলাইছে, দিয়াই নাই, পানি আহাই নাই। উল্লেখ্য যে ভুক্তভোগী রোগীর অভিভাবকে বহুবার চিকিৎসা মহাবিদ্যালয়খনৰ অধীক্ষকক এই বিষয়ে জনাইছিল, কিন্তু কোনো গুরুত্ব নিদিলে রোগীর অভিযোগক। মাথো কারিকরি বিজুতির দোহাই দিয়ে দায় শরার চেষ্টা জি এম সি এইচ কর্তৃপক্ষর। আমি কিমান কমপ্লেইন দিছো, পানীই নাই, এতিয়া পেশেন্ট কি করিব, এতিয়া গৈ আছে, ঘুরি আছে, আর আই সি ইউ বিল্ডিং গৈ আছে, এতিয়া সিজারিং পেশেন্টবোৰ আই সি ইউ বিল্ডিং কেনেকৈ যাব, এনেকা ভয়ঙ্কর পরিস্থিতি হয়েছে গুৱাহাটী জি এম সি মেডিকেল কলেজত, পুরো গোটেইকেইটা ফ্লোরত হয়েছে, পুরো গোটেইকেইটা পুরো বিল্ডিং পেশাব কৰিবলৈ গলে পানি নাই, একো সুবিধা নাই, আর ইমান গেছ হয়েছে, পেশেন্ট কিয় পেশেন্ট ইয়াতে বাঁচিবৰ কাৰণে ইয়াতে আহি মরিব, এনেকা গেছ হয়েছে। হে এতিয়া প্রশ্ন হয়েছে, এআই নেকি রাজ্যর স্বাস্থ্য খণ্ডর উন্নয়ন? ক্যামেরাত প্রভাসর সহযোগত বলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মাসুল বাড়িল, সুবিধা তুটিল, সর্বসাধারণের কথা বাদেই দিল, জলসংকটত খুদ রোগী, তিন চারিদিনে জি এম সি এইচত নাই পানি, এটুপি পানির বাবে হাহাকার অবস্থা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়। এইটো মাই থান ষ্টিল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। অসমৰ শশ লোকক লুণ্ঠনেৰে কেইবা কোটি টকা লুট কৰা অনলাইন ট্ৰেডিং এপৰে আছে নেকি চীন সংযোগ? লুট কৰা ধন প্ৰেৰণ কৰা হৈছে নেকি চুবুৰীয়া চীনলৈ? অসমৰ খাটি খোৱা লোকৰ ধন কৌশলেৰে লুটি চীনলৈ প্ৰেৰণ কৰাৰ সন্দেহ কৰা হৈছে। প্ৰায় তিনি মাহত কোটি কোটি টকা লুণ্ঠন কৰিছে। ৱাই বি ৱাইৰ পাছত আন এটা ভাৰ্চুৱেল ট্ৰেডিং এপ বিক্সিনে উপভোক্তাৰ বাবে বন্ধ কৰিছে টকা উলিওৱাৰ সুবিধা। ইতিমধ্যে ৱাই বি ৱাই ট্ৰেডিং এপৰ বিৰুদ্ধে চি আই ডিয়ে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। ৱাই বি ৱাই ট্ৰেডিং মূলত হ'ল দৈনিক উপাৰ্জন কৰা এটা এপ, দেশৰ চুকে কোণে প্ৰচলিত হৈ আহিছে এই এপ। টকা উলিয়াবলৈ কে ৱাই চিৰ নামত গ্ৰাহকৰ পৰা 6000 টকা বিচৰাতহে লাগিল কেনা। 12 আগষ্টৰ ভিতৰত কে ৱাই চিৰ নামত ধন জমা দিবলৈ নিৰ্দেশ জাৰি কৰাৰ পিছতে হাহাকাৰ লাগিল গ্ৰাহকৰ মাজত। কে ৱাই চি নকৰিলে জমা ধন গ্ৰাহকে লাভ নকৰাৰ জাননী। ইতিমধ্যে বহু গ্ৰাহকে ধন হেৰুওৱাৰ ভয়ত কে ৱাই চিৰ নামত জমা দিলে 6000কৈ টকা। বৰ্তমান ৱাই বি ৱাইৰ এপ হোল্ড হৈ আছে, যাৰ ফলত এতিয়া হাহাকাৰ লাগিছে গ্ৰাহকৰ মাজত। বৰ্তমান কে ৱাই চি জমা লোৱাটো বন্ধ কৰি দিছে এপটোৱে। চৰকাৰী স্বীকৃতিপ্ৰাপ্ত নাছিল প্ৰবঞ্চনাৰ জাল পেলোৱা এই এপ 90 দিনত কেইবাশ কোটি টকা অসমত লুণ্ঠন চলাই সম্প্ৰতি নিষ্ক্ৰিয় হৈ আছে এই অনলাইন এপ। উত্তৰ অসম আৰু নামনি অসমৰ হাজাৰ হাজাৰ লোকক লুণ্ঠন চলোৱা এই এপটোৰ এই মুহূৰ্তত কোনো ধৰণৰ সন্ধান নাই। আমাৰ দুগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ। বিশ্বনাথৰ পৰা আমাৰ সৈতে আছে তুষাৰ হাজৰিকা আৰু মিছামাৰীৰ পৰা আমাৰ সৈতে হৰেণ ভূমি সংযুক্ত হৈছে। তুষাৰ, বিশ্বনাথত আটাইতকৈ বেছি গ্ৰাহকে ৰাম ঠগন খাইছে এই এপটোৰ দ্বাৰা, প্ৰবঞ্চনাৰ জাল পেলাইছিল, এই মুহূৰ্তত কিমান সংখ্যক লোকৰ তথ্য সন্মুখলৈ আহিছে, কিমান সংখ্যক লোক সৰ্বস্বান্ত হ'বলগীয়া হ'ল? হয় জয়ন্ত, আচলতে ক'ব লাগিব যে বিশ্বনাথ জিলাত ইজনৰ পিছত সিজন আচলতে ওলাই আছে আৰু কেইবা লাখ লোকে এই এপটোত তেওঁলোকে বিনিয়োগ কৰিছিল। কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে একাংশ লোকে আচলতে লাজতে, কাৰণ শিক্ষিত একাংশ লোকেও এই এপটোত বিনিয়োগ কৰিছিলে অধিক আচলতে লাভ পোৱাৰ আশাত, আৰু একাংশ লোকে এতিয়া লাজতে আচলতে ক'বলৈ বিচৰা নাই। কিন্তু ক'ব লাগিব যে চৰকাৰী চাকৰিয়ালে হওক বা আৰক্ষীয়ে হওক, তেনেধৰণৰ লোকসকলেও কিন্তু এই এপটোত বিনিয়োগ কৰিছিল। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে একাংশ লোকে আকৌ কে ৱাই চিও কৰিছিল, 6000 টকা তেওঁলোকে দি কে ৱাই চি কৰিছিল, কাৰণ তেওঁলোকৰ ৱালেটত দেখাই আছিল যে প্ৰায় 1,00,000 টকা তেওঁলোকৰ ৱালেটত আছিলে, আৰু সেয়েহে তেওঁলোকে ভাবিছিল যে 6000 টকা দি তেওঁলোকে ৱালেটৰ পৰা সেই 1,00,000 হওক বা 2,00,000 হওক যিমানে তেওঁলোকৰ জমা আছে সেয়া তেওঁলোকে উঠাই ল'ব, আৰু তাৰপিছত তেওঁলোকে এই ৱাই বি ৱাই এপটোৰ পৰা তেওঁলোক আঁতৰি আহিব। কিন্তু সেই কে ৱাই চি কৰা লোকসকলেও এতিয়া হক খালে, কে ৱাই চি কৰাৰ পিছতে বহু লোকৰে আচলতে এই এপটো বিকল হৈ পৰিছে। ইয়াৰ পিছতে এতিয়া আমি বহু কেইজন লোকৰ লগত কথা পাতিছিলো, কে ৱাই চি কৰা লোকসকলৰ লগত যোগাযোগ কৰিছিলো, তেতিয়া কিন্তু দেখিবলৈ পোৱা গল যে তেওঁলোকে মুখ খোলা নাই। এই মুহূৰ্তত মোৰ লগত অৱসৰপ্ৰাপ্ত এগৰাকী বেংক বিষয়া আছে আৰু মই আপোনাৰ কাষলৈ আহিছো। এই এপটোৱে কিন্তু দেখিবলৈ পোৱা গৈছে যে ৰাইজক
লুটি লৈ গ'ল আৰু এই ধন চীন দেশলৈ গৈছে বুলি আচলতে গম পোৱা গৈছে বা অনুমান কৰা হৈছে, কি ক'ব এই মুহূৰ্তত আপুনি? নমস্কাৰ। আচলতে আমাৰ মানুহৰ নিজৰে ভুল, জনাশুনা মানুহ এই এটা চক্ৰান্তৰ বলি হৈছে। মই আচৰিত হ'লোঁ, আমি আগতে বেংকত যেতিয়া আছিলোঁ সেই সময়তে আমি মানুহক সতৰ্ক কৰি থাকোঁ যে বেংকৰ ৰাষ্ট্ৰীয়কৃত বেংক বা অন্য ৰিজাৰ্ভ বেংকৰ যিবিলাক পঞ্জীয়নভুক্ত বেংক সেইবিলাকেই নিৰাপদ, তাতেই জমা ৰাখিব টকা পইচা। আৰু ৰিজাৰ্ভ বেংকেও সময়ে সময়ে বা কেন্দ্ৰীয় চৰকাৰেও সময়ে সময়ে আৰু যিবিলাকৰ বেংকত একাউণ্ট আছে, তেওঁলোকৰ মোবাইল নাম্বাৰ আছে, তেওঁলোককো সদায় সকিয়নি দিয়েই থাকে যে যিকোনো এপত ক্লিক নকৰিব, টকা পইচা য'তে ত'তে জমা নাৰাখিব, ভুৱা প্ৰবচনত বা তাকো বেংকৰ সাঁচতীয়া ধন উলিয়াই আনিও এই এপত বিনিয়োগ কৰিছিল। তুষাৰ আপুনি সংযুক্ত হৈ থাকক, হৰেণ ভূমিজ আপোনাৰ কাষলৈ আহিছোঁ। প্ৰথমে অধিক মুনাফা লাভৰ টোপ দিলে, তাৰপিছত এনেদৰে লুণ্ঠনৰাজ, আৰু তাৰপিছত আন এখন জাল পেলালে কে ৱাই চিৰ নামত, কিমান লোকে নাম ঠগন খালে? চাওক জয়ন্ত, বিশ্বনাথৰ পিছত শোণিতপুৰ জিলাটো এতিয়া পোহৰলৈ আহিছে। শোণিতপুৰ জিলাটো সহস্ৰাধিক লোকে এই যি লুণ্ঠনকাৰী এপ ৱাই বি আই যি ট্ৰেডিং এপত বিনিয়োগ কৰিছিলে, আৰু সৰ্বাধিক যি ঢেকীয়াজুলিৰ বড়ো লোকসকল ইয়াত বিনিয়োগ কৰিছিলে, একেদৰে আন একাংশ লোকো এই ট্ৰেডিং এপত বিনিয়োগ কৰিছিলে। আৰু এতিয়া যিহেতু লুণ্ঠন হৈছে আৰু এই এপ এতিয়া বিকল হৈ পৰাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কিন্তু দুৰ্ভাগ্যজনক বিষয় যে এই মুহূৰ্তলৈকে কিন্তু কোনো এজন ভুক্তভোগী লোকে আৰক্ষীৰ কাষ চপা নাই। ইতিমধ্যে যিহেতু চি আই ডিয়ে বিষয়টো গোচৰ ৰুজু কৰিছে, কিন্তু এই মুহূৰ্তলৈকে আৰক্ষী থানাত কোনো এজন ভুক্তভোগী লোকে গোচৰ ৰুজু কৰা নাই। কালি দিনটো ঢেকীয়াজুলিত এজন প্ৰাক্তন এন ডি এফ বি সদস্য তথা এন ডি এফ বি জন্মলগ্নৰ এগৰাকী নেতা, তেওঁ কেমেৰাৰ সন্মুখলৈ আহিছিল কাৰণ তেওঁ এই এপটোত জড়িত হৈছিল। তেওঁ গুৱাহাটীৰ এখন সভাত তেওঁ ভাষণ প্ৰদান কৰিছিল। অনিৰাম বসুমতাৰীৰ এতিয়া কোনো ধৰণৰ সংকুত্ৰ নাই। ধন্যবাদ জনাইছো তুষাৰ আৰু হৰেণ। আমি পৰৱৰ্তী বুলেটিনত এই সন্দৰ্ভত আৰু অধিক তথ্য লাভ কৰিম। ইয়াৰে সৈতে সময় হ'ল লাইভ ৱাৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।